আকাশে অর্থ তো নতুন গজা পুলি পড়িছ আমার রঘুনাথ চৌধুরী হ্যালো ফ্রেন্ডস গুড মর্নিং মাকুম আসাম থেকে আমি চন্দন মন্দির আজ সকাল থেকেই মেঘলা প্রী এক ফোটাও তাই আমি মাকুমে এসেছি দুলুমণি দেবীর বাড়িতে তিনি যে বাংলাতেও কবিতা লেখেন এটা জানতাম না আজ এসে জানলাম ওনার মুখে কবিতা শুনব সনাতন চেতিয়ার কিশলয় অসমীয়া কবিতার বইটি আমি বাংলায় অনুবাদ করে দিয়েছি বাইদেউ আপোনাৰ বাংলা কবিতা এটা শুনিম ধন্যবাদ আপোনাৰ কণ্ঠ ধন্যবাদ জনাইছোঁ আপুনি সুতুৰ ডিব্ৰুগড়ৰ পৰা আহি পুনৰ আমাৰ মাজত উপস্থিত হৈছেহি লগতে আপুনি আমাৰ ল'ৰা সনাতন চেতিয়াৰো এখন কবিতা পঠিয়াই বাংলালৈ অনুবাদ কৰিছে গতিকে তাৰ বাবে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই দুই চাৰিটা বাংলা কবিতা লিখোঁ তাৰে এটা কবিতা মই পাঠ কৰিবলৈ লৈছোঁ আমাৰ বাংলা কবিতাৰ নাম স্বপ্ন

পাতিবা নে মনৰ কথা নিজান বনত পৰিবনে মনত তোমাৰ লৰালি দিনৰ এটি দুটি বহু কথা ৰং জীৱনৰ শুনোৱালী ৰূপোৱালী সময় আছিল সেয়া ভাবিলেই ভাল লগা সোণালী দিনৰ সোণালী কথাই

দুলুমণি বাইদেউৰ ল'ৰা সনাতন চেতিয়া স্কুলত পঢ়ে কোনটো স্কুলত পঢ়া তুমি শংকৰদেৱ অঁ কোনটো ক্লাছত অষ্টম শ্ৰেণী মানে চৈধ্য বছৰমান হৈছে চাগে হ'ব চৈধ্য বছৰ হ'ব হোৱা নাই আ ঠিক আছে এইটো বয়সতে তুমি এনেকুৱা ধুনীয়া কবিতা লিখিছা এইটো অনুপ্ৰেৰণাটো ক'ৰ পৰা পালা তুমি ক'ব গ'লে মা পা পালে অঁ মা ধুনীয়া কবিতা লিখে গান গায় আৰু কিশলৈ যিটো আছে এই কিশলয় অৰ্থটো কি ব'ল অৰ্থটো কলি নতুন গজা পুলি বা কলি অঁ মিলাই দিছা আৰু কিন্তু ইয়াত কিছুমান শব্দ তুমি ব্যৱহাৰ কৰিছা যেনেকৈ দাৱনী তাৰপাছত উলত পালতকে খাওঁ পাৰিটো কি বস্তু মানে

আৰু চাওঁ বস্তুটো তেওঁ কেনেকে বস্তুটো মিলাইছে লয়টো মিলাইছে শব্দও কিছুমান অভিধানত চাওঁ আৰু এনে কবিতা পুথি কি কি কবিতা পুথি তুমি ইতিমধ্যে মানে পঢ়ি শেষ কৰিছা মই বহুকেইখন কবিতা পুথি পঢ়িছো যেনে যেনে এতিয়া হেৰি আমাৰ বহুতো ৰঘুনাথ চৌধাৰী দেৱৰ তাৰ পাছতো কবিতা পুথি এনেকুৱা পঢ়িছো পচতীয়া বুলি এখন পঢ়িছো তেওঁৰে হয় মা কৈছিলে নাটকো আছে নেকি তোমাৰ লিখা কি নাটক লিখিছে এনে

মানে স্কুলতে নেকি বেলেগতে কৰিছে অঁ এনে ষ্টেজত অ মাক মতে ঠিক আছে আৰু ভৱিষ্যতে তোমাৰ কি কৰিবলৈ মন আছে মানে কি হ'বা তুমি ডাঙৰ কবি হ'বা নেকি নাট্যকাৰ হ'বা কি মন আছে তোমার এনে মনত কি ভাব আছে লিখা মেলা কৰি যোৱা আৰু কবিতা পঢ়া কবিতা আধুনিক কবি কবিতা পঢ়া পুৰণি কবি যিবিলাক বিখ্যাত কবি আছে তেখেতসকলৰ কবিতা পঢ়া তে কবিতাটো তোমাৰ আৰু সমৃদ্ধ হব মানে আরও ভালো হব ধন্যবাদ থাকিল তোমার আজকের ভিডিও এখানে শেষ করলাম ভিডিওটি কেমন লাগলো কমেন্টস করে জানাবেন লাইক শেয়ার সাবস্ক্রাইব করবেন ভালো থাকবেন দেখা হবে পরবর্তী ভিডিওতে